নমস্কাৰ, পুনৰবাৰ আপোনালোক স্বাগতম জনাইছোঁ আজিৰ দিনটো ব্লগটোলৈ। আজি দহা হয়, এয়া দহালৈ আহি আছোঁ আমি দুজনী। আপোনালোককো যদি পাৰোঁ অকণমান দেখুৱাম বাৰু দেই। আজিকালি এয়া দহা ৰাস্তা পাইছোঁ, সেইটো ঘৰ শাহু আইগৰাকী দেই, সেইগৰাকী ঢুকালে সোনকালে। ঘৰৰ পৰা আহি পিনি পালোহি, এয়া দেখিছে না, হান্তনি পানী লৈ আহিছোঁ। হান্তনি খালোঁ আৰু অকণমান ঘৰটোতো ছটিয়াই দিওঁ। তিলনিটো এনেকৈ হান্তনি দিয়ে, দহাটো এনেকুৱা হান্তনি দিয়ে। আৰু এতিয়া ছটিয়াই মেলি ঘৰটো লওঁ, তাৰপৰা আকৌ অকণমান দেৰিকৈ যাম আৰু তালৈ সকামৰ ঘৰলৈ। হান্তনি অকণমান ছটিয়াই লওঁ, ভাত পানীকেইটাও বনাই মেলি কেইটামান খাই লওঁ, নহ'লে আৰু সকামৰ ঘৰত কিমান দেৰি হ'ব, ভাত ঠিকনাও নাই। আৰু এয়া পানী অকণমান ছটিয়াই লৈছোঁ চবতে, তেল খাব পাৰিম আৰু, তেল পাৰিম, মাছ মাংস খাব পাৰিম। কিন্তু এতিয়ালৈকে খাৰ মাছ খোৱা নাই কাৰণে মাছ মাংস এতিয়ালৈকে নাখাওঁ বাৰু, সেইটো খাই অহাৰ পিছতে খাব পাৰিম। এইফালে কেৰাহী পাতিছোঁ মই, খানাটো বনাইছোঁ, সেয়াই পিনে আকৌ ভাতকেইটা খাই ল'ব লাগিব, তাৰপৰা আকৌ সকামলৈ যাম, দেখুৱাম আপোনালোকক। এইফালে আদা ৰচুন দি দিছোঁ তেলত, মগু দাইল আলু দি দিছোঁ একেলগে, আহি পিনি ভাতকেইটা বনাই পিনি খালোঁ। খাই পিনি আকৌ সকামৰ ঘৰলৈ যাবলৈ ওলাইছোঁ, চাই থাকিব আৰু আপোনালোকে ব্লগটো। আমি এফালে গুচি আহিলোঁ, ভালে এয়া খাৰ মাছ। খাৰ মাছ হয় আৰু মচলা মাছ খাৰ তেনেকৈ দি পিনি বনোৱা হয়। আৰু এইকণ খালেহে আজিৰ পৰা আমি মানে তেল মৰা মাছ মাংস এইখিনি খাব পাৰিম। আৰু এইখিনি পৰিয়ালৰ মানুহে খাব, বেলেগ মানুহে খাব নোৱাৰে, সেইকাৰণে বেলেগক নাই দিয়া, অকল আমাৰ ঘৰৰ বংশ পৰিয়াল সেইখিনিহে খাব পৰা হৈছে। আৰু এয়া গোটেইখিনি যে বহি আছে আমাৰ পৰিয়ালৰ মানুহৰ হয়, এইখিনিয়ে খাইছোঁ আমি। এইবিলাক খাই যে ৰাইজ হ'বলৈ লাগে নি, মোক কলটোত পচন্দ হৈছে নি, নাই ৰখা, ভিডিঅ' হৈছে এইবিলাক খাইছে আৰু চবেই প্ৰসাদ। এয়া দেখিছে না আমাৰ গাঁৱত আজি কি হৈছে, আহিছে না, আহিছে নাই, ৰাস্তাত ঘূৰি ফুৰিছে, ক'ৰ পাইছেহি ক'ৰ পাইছেহি, দেখিছে নাই, মানুহ মানে লাইন লাগিছে চাবলৈ ইফালৰ পৰা সিফালে, কি আহিছে না আহিছে নাই কৈ আছোঁ বাৰু, দেখিছে নাই। ঘৰতে ৰখি আছিলোঁ, আমাৰ গোটেই গাঁৱৰ ৰাইজসকল দেখিছে নহয়, ৰাইজৰ লগত ৰাইজৰ লগত ময়ো আহিলোঁ, কি আহিছে না কি আহিছে না, এতিয়ালৈকে আহি পোৱাহি নাই, এতিয়ালৈকে কি আহি মানে আহিবলৈ চব ৰখি আছে, অকণমান দেৰিকৈ ক'ম বাৰু কি আহি আছে। আজি কাৰেণ্টটো একদম ৰাতি পুৱাৰ পৰাই নাই কাৰেণ্ট, কি কাৰণে কাৰেণ্ট নাই গম পাইছেনে, ৰাতি পুৱাৰ পৰাই সকলোৰে মুখত এটাই কথা, ক'ৰ পাইছেহি, কোনফালেদি আহিছে, কিমান পালেহি, মানে সেইখিনি কথাই। আৰু সেইটো হৈছে মানে বানপানী সোমাইছে আমাৰ, অঁ অঁ অঁ
এয়া খৰি চৰি ভৰাবলৈও মানে অৰ্ডাৰটো দিছে, এতিয়া বানপানী সোমাইছে গোটেই চাৰিওফালে, কাৰেণ্টো নাই, বানপানী সোমাইছেহি। এখন এয়া আমাৰ চোতালখন দেখিছেনে এইফালে, এইবোৰ গছবোৰ দেখিছে গোটেই পানী ভৰ্তি হৈ গ'ল দেখিছে এইবোৰ এইবোৰ সোমালেহি আৰু পানী কি ক'ব এতিয়া, সেয়া দেখিছে আমাৰ চোতালত গোটেই ভৰ্তি, পিছফাল আগফাল গোটেইখন চোতালত উতালে ভৰ্তি হৈ গৈছে এইবোৰ। এইখিনি যে মই আপোনালোকক কৈ আছিলোঁ কি আহিছে বুলি, এয়া বানপানী আহিলেই আছক কৈছোঁ আপোনালোকক দেই, কিমান পানী হ'ল, গোটেই বানপানী গোটেই ভৰ্তি হৈ গৈছে, বহুত চিন্তা হৈ গৈছে পানী দিছে নাই, এইডোখৰ পৰা পানী হৈ গৈছে নাই, মোৰ ভাত বনোৱা চৌকা দিছে নাই, এইটো নাই, মই ভাত বনোৱা চৌকা পানী দেখিছে নাই, পানী ভৰ্তি হৈ গ'লে, ইয়া এইফালে পানী দেখিছে নাই, এইবোৰ সেইফালে পানী কেনেকৈ বৈছে দিছেনে পুখুৰীটোৰ পৰা গোটেই, এইয়া